এইফালে বতৰৰ লগত মিলাই দেখিছে নে গছত কেনেকৈ থপা থপে মৌচুমী টেঙা লাগি আছে। এয়া এইফালে এবাৰ লাগিছে ৰবাব টেঙা পাৰিবলৈ। আজি মুঠতে টেঙা খাম আৰু। এয়া মই ভিডিঅ' কৰা মানুহ, এইফালে আহি গ'ল আমাৰ ৰবাব টেঙা। এয়া দেখিছেনে কেনেকৈ চুমে ধুনীয়াকৈ ছিঙিছে, মোৰ দেখিয়ে ছিঙিছিব লাগিছে। আপোনালোকৰ লাগিছে নাই বাৰু? আজি মানে খাম বুলি ভাবিলোঁ যেতিয়া এয়া একেবাৰে কলপাততহে খাম। এয়া বাৰীৰ পৰা গৈ কলপাত ছিঙি আনি এয়া আকৌ টেঙা খাওঁ যদি তাতে এয়া মানধনীয়া পাত দুখিলামান দিওঁ। একদম সোণতে সুৱগা চোৱা নহয়নে বাৰু? এয়া এইফালে টেঙা যোগাৰ কৰিছোঁ, লগতে মই মেহেন্দি লগাইছোঁ। এইফালে গোটেইখিনি বস্তু ধুনীয়াকৈ গোটাই ল'লোঁ, জুতি লগাই খোৱাহে কথা। ৰাইজ টেঙা খাবলৈ বাকী, এয়া টেঙা খাম। ভোট জলকীয়াটো দেখাই দিয়া, এয়া ভোট জলকীয়া দি খাম। মুনমুনীয়া জলকীয়া খাব নোৱাৰে, কান্দে কান্দে কি কৰে কৰিব। এজনীয়ে ভোট জলকীয়া খাব নোৱাৰে, এজনীয়ে মানধনীয়া খাব নোৱাৰে। আজি কিন্তু আমি চব্জি খাম, অলপ টেঙা খাওঁ। এইফালে চুম আৰু ভণ্টিয়ে টেঙা গোচত লাগিল, আৰু ইফালে মুনমুনীয়ে মোক মেহেন্দি অকাত লাগিল। সেয়েহে চুমে মুখখনে বকি বকি টেঙা কাটিছে বোলে, আমাক বোলে বাহেকহঁতে কষ্ট কৰাইছে বুলি। এয়া চবখন একদম কিমান ধুনীয়াকৈ কাটিছে। টেঙাবোৰ আৰু ৰস হ'ব জানেনে অলপ দিন পাছলৈ। এয়া এফালে তেওঁ দুয়োজনীয়ে মানে এয়া সকুৰি মানে দুজনী চবখন কেনেকৈ খাইছে। এয়া খাওঁ খাওঁ লাগিছে নাই কওকচোন, মোৰ যে একদম কৈছোঁ নহয়, খাইহে যেন মই শান্তি পাইছোঁ এনেকুৱা হৈছে মানে। এইফালে টেঙা খোৱা মাজে মাজে আমাৰ ফটো আমিও চলি থাকিল। এজনীয়ে দেও হয় জলকীয়া জলকীয়াকৈ ভোট যায়। এয়া মুঠতে বায়েক ভনীয়েবোৰ লগ খাই থাকিলে ফূৰ্তি হৈ থাকিবই নহয়নে। এটা টেঙা নেকি পিচ পিচকৈ কাটিছে, এটা টেঙা ফুটি আছোঁ, মুঠতে জুতি লগাই খাম খাম মানে খাম আজি। আৰু মোক নালাগিবলৈ এয়া দি লৈছোঁ ভোট জলকীয়াটো। এইফালে ভোট জলকীয়া কুটিলোঁ, মানধনীয়া কাটি এয়া হৈ গ'ল আমাৰ টেঙা ৰেডি। কওকচোন কওক, সঁচাকৈ কওক, ভাল লাগিছেনে বাৰু? এইফালে টেঙা বিতৰণ চলিছে, পূৰা টেঙা ভাগ কৰিছে ভাগে ভাগে। কলপাতত খাইছোঁ দেই, কলপাতত খোৱা মজাটো বেলেগ নহয়নে? আৰু এয়া মেহেন্দি সিমান লগাই সিমান কণে খাইছে। ভিডিঅ'টো চাই প্ৰমাণ হোৱা নাই এনে বাৰু মই খকুৰি নে তাই খকুৰি, চাওক কেনেকৈ মোৰ পৰা কাঢ়ি ডাবত লৈ ৰস খাইছে। ফাইনেলি মোৰ মেহেন্দি হৈ গ'ল, এণ্ড থেংক ইউ মুনমুনি ফৰ দি বিউটিফুল মেহেন্দি। আৰু এইফালে চাওক কিমান ধুনীয়াকৈ লিখি দিছে হাতত মোৰ নামটো ঋতুপৰ্ণা। আৰু চুমকো থেংক ইউ ইমান ধুনীয়াকৈ টেঙা খোৱাৰ বাবে। এয়া